দুবদৰ মৌজা আৰু বয়াইবাই পঞ্চায়তে অন্তৰ্গত বাউলী পুখুৰী আৰু বছায়েক ডিবুৱালৰ মাজৰ সংযোগী যিটো ৰেলপথৰ যিটো সম্ভাৱনাপূৰ্ণ যিটো ক্ৰছিং আছিলে, এই ক্ৰছিংটোত আমি আজি ৰাইজে আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ এইটো কাৰণেই কৈছোঁ যে যোৱাকালি ৰেল বিভাগে আহি পেলাই এই যিটো 20-25খন গাঁৱৰ মধ্যস্থলৰ যিটো একমাত্ৰ ৰাজপথ এই পথটোত আহি পেলাই তেওঁলোকে ডাঙৰ ডাঙৰ তেওঁলোকে পকাৰ পোচখুটা পুতি পোচখুটা দি পেলাই সম্পূৰ্ণৰূপে স্কুলীয়া ছাত্ৰ ছাত্ৰী খেতিয়ক বেপাৰ বাণিজ্যলৈ যোৱা মানুহ আৰু সাধাৰণ অহা যোৱা কৰা মানুহকো অশান্তিৰ সৃষ্টি কৰিছে। আৰু ৰেল বিভাগে নামটিৰ পৰা যিটো আমগুৰিৰ মাজৰ যিকেইটা পথ সেই পথবিলাকতো তেওঁলোকে এনেকৈ দি পেলাই বন্ধ কৰি দিছে। আচলতে দুৰ্ভাগ্যজনক কথাটো হ'ল যে যোৱাকালি তাৎক্ষণিকভাৱে দিয়াৰ ফলত যিহেতু এই মধ্যস্থল 20-25খন গাঁৱৰ মধ্যস্থলৰ ছাত্ৰ ছাত্ৰীসকল এই 10 কিলোমিটাৰ খোজকাঢ়ি গৈ পেলাই নামটি ৰেল কোচিঙেদি নি চামগুৰি স্কুললৈ আহিব নোৱাৰে আৰু ইয়াৰ মধ্যস্থলৰ ছাত্ৰ ছাত্ৰীসকল আমগুৰি ৰেল কোচিঙেদি নি পেলাই চামগুৰি স্কুললৈ আহিব নোৱাৰে আৰু এইটো ছাইডৰ বছাহেক ডিবুৱাল মাছবাৰী অঞ্চলৰ যিবিলাক ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে 10 কিলোমিটাৰ খোজকাঢ়ি নামটি স্কুললৈ আহিব নোৱাৰা অৱস্থা কৰি দিলে। এতিয়া খেতিয়কৰ ভৰপক খেতিয়কে এইটো মুহূৰ্তত ইখন গাঁৱৰ পৰা সিখন গাঁৱলৈ তেওঁলোকে খেতি কৰিবলৈ যাব লাগে, কঠীয়া নিব লাগে আৰু ৰোৱনি যাব লাগে, তেওঁলোকৰ যোৱাৰ এটা অসুবিধাৰ সৃষ্টি কৰি দিলে যিহেতু তেওঁলোক এই পথটোৱেদি আহিব নোৱাৰা অৱস্থা তেওঁলোকে কৰি দিলে। আৰু সৰ্বসাধাৰণ মানুহে যিটো ৰাজপথলৈ বা বিভিন্ন গাঁৱলৈ ৰোগীক হস্পিটেললৈ নিয়া বা আজি নানা ধৰণৰ বেপাৰ বাণিজ্যলৈ যোৱা মানুহকো তেওঁলোকে অশান্তিৰ সৃষ্টি কৰিলে এই ৰেল বিভাগে মই মতালিৰে। তেওঁলোকে ভাবিছে যে এইকেইটা বন্ধ কৰি দিলে ৰেল বিভাগৰ দুৰ্ঘটনা বন্ধ হ'ব, কিন্তু সম্পূৰ্ণৰূপে খোলা ৰূপত থকা এই ৰেল বিভাগ ৰেল চিৰিবিলাকত যদি যেতিয়া মানুহ ৰেল বিভাগে কাটে গৰু ছাগলী কাটে তেতিয়া ৰেল বিভাগ ক'ত হৈ থাকে যে তৎক্ষণিকভাৱে আহি পেলাই সৰ্বসাধাৰণ গাঁৱৰ 20-25খন গাঁৱৰ মানুহক আহি পেলাই তেওঁলোকে অশান্তি সৃষ্টি কৰিছে তাক আমি ৰেল বিভাগক ধিক্কাৰ দিছোঁ, ৰেলমন্ত্ৰীক ধিক্কাৰ দিছোঁ আৰু আমি এই প্ৰতিবাদস্থলীৰ পৰা আজি স্পষ্ট ভাষাৰে আমি ৰেল বিভাগক জনাই দিব বিচাৰিছোঁ যে অহা 3 দিনৰ ভিতৰত এই দুবদৰ মৌজাৰ মধ্যস্থল এই যিটো বাৱলীপুখুৰী কৈবৰ্ত্য গাঁৱৰ পৰা যিটো বছায়েক দিবলৰ মাজত থকা যিটো এই ক্ৰছিংটোৰ যিটো এই তেওঁলোকে লোহাৰ পোষ্টবিলাক দিছে এই পোষ্টবিলাক যদি উঠাই নিদিয়ে আৰু বৰাহীবাৰী ইটো যিটো আৰু এটা তেওঁলোকে দিছে সেইটো যদি তেওঁলোকে উঠাই নিদিয়ে আৰু এইফালে কুকুৰাচাওঁ গাঁও তেওঁলোকে যিটো দিছে সেইটো যদি তেওঁলোকে উঠাই নিদিয়ে তেতিয়া কিন্তু আমি ৰাইজে এই যিবিলাক পকাৰ পোষ্ট আছে এই পকাৰ পোষ্টবিলাক কিন্তু আমি উঠি আঁতৰাই দিম। তাৰ বাবে কিন্তু ৰাজ্যগৰীয়া নহয় পুলিচ প্ৰশাসনে মানুহক কিন্তু গ্ৰেপ্তাৰ কৰিবলৈ অহাটো আমি নিবিচাৰোঁ। যদি পুলিচ প্ৰশাসনে গ্ৰেপ্তাৰ কৰিম বুলি ভাবিছে তেওঁলোকে আগতে আহি পেলাই গাঁৱৰ ৰাইজক কি অসুবিধা পেলাইছে এইবিলাক তেওঁলোকে আহি নিজে এবাৰ চাই যাওক। আৰু এটা কথা আমি স্পষ্ট ভাষাৰে কৈছোঁ যে আমি আমাৰ স্থানীয় যিজন বিধায়ক প্ৰতিভা জিকে ডাঙৰীকো আমি অনুৰোধ জনাইছোঁ তুমিও আহা যে সৰ্বসাধাৰণ গাঁৱৰ ৰাইজক কেনেকুৱা যে 20-25খন গাঁৱৰ ৰাইজৰ যে অশান্তি ভুগিব লগা আছে তুমি এবাৰ গাঁৱৰ এই ৰাইজৰ মাজলৈ আহি পেলাই তুমিও ৰেল বিভাগক বিভাগীয় কৰ্তৃপক্ষক তুমি অৱগত কৰা। কেৱল মাত্ৰ নিৰ্বাচনৰ সময়ত পঞ্চায়ত নিৰ্বাচনৰ সময়ত আহি কেৱল মাত্ৰ ভোট বিচাৰটোৱে তোমাৰ কিন্তু মেইন লক্ষ্য বা উদ্দেশ্য নহয়। আহা ৰাইজৰ মাজলৈ আহা ৰাইজৰ মাজলৈ আহি পেলাই ৰাইজৰ সুবিধা অসুবিধাবোৰ বিষয়ে অৱগত লৈ পেলাই ৰেল বিভাগক অৱগত কৰা।